মই সকলোবোৰ পাহৰি পেলাইছো। এতিয়া মই আৰু অন্যায় হ'ব দিব নোৱাৰো। আৰু অন্যায় নহয়, কাৰণ সেই সময়ত তোমাৰ আৰু জিতেনৰ সম্পৰ্কই এওঁৰ ৰাজনীতিত দাগ লগাব বুলিহে আমি তোমালোকৰ সম্পৰ্কটো স্বীকাৰ কৰা নাছিলোঁ। কাৰণ সকলোৱে জানিছিল যে তুমি আয়ুষৰ আয়া হিচাপেহে এইখন ঘৰলৈ আহিছিলা। সেইবাবে আপোনালোকে মোক চুৰ সজাই এইখন ঘৰৰ পৰা উলিয়াই পঠাইছিল। আচলতে সেইদিনা বাইদেউৰ সোণখিনি তোমাৰ বেগত ময়ে থৈছিলো, আৰু তুমি যেতিয়া সোণখিনি দেখি আচৰিত হৈ চাই আছিলা, ময়ে বুদ্ধি কৰি আয়ুষক তোমাৰ ওচৰলৈ পঠিয়াই দিছিলো। মোক ক্ষমা কৰি দিবা জেউতি, ক্ষমা কৰি দিবা। খুৰী, মাক ক্ষমা কৰি দিওঁ। এনে অনুশোচনাতকৈ ডাঙৰ শাস্তি আন একো নাই। তেওঁ যদি সকলো পাহৰিব পাৰিছে, আপুনি কিয় নোৱাৰিব? পাহৰিবলৈ চেষ্টা কৰিছোঁ বাবেই মই আজি ইয়ালৈ আহিব পাৰিছোঁ। ময়ো মোৰ ভৱিষ্যতটো সুখৰ হোৱাটো বিচাৰিছোঁ। নিশ্চয় সুন্দৰো হ'ব আৰু সুখৰো হ'ব খুৰী। আমি আটাই মিলি আমাৰ সকলোৰে জীৱনবোৰ সুখৰ কৰিম। দাদাক মই ক্ষমা নকৰোঁ। তেওঁ কেৱল আয়ুষ দ্বাৰে হানি কৰা নাই, এই সমাজখনৰো হানি কৰিছে, যিটো কেতিয়াও ক্ষমাৰ যোগ্য হ'ব নোৱাৰে। মা, মই ভাবিছো তৃপ্তিক আনিবলৈ আমিয়ে কোনোবা যোৱা উচিত। দেৱ চাগে নাযাব, মই তাৰ কথাতে গম পাইছো। তেন্তে তুমি যোৱা, তুমিহে তৃপ্তিক বুজাব পাৰিবা। ঠিক আছে, মই যাওঁ। যোৱা। মাইনা, একেবাৰে যোগাযোগ নাৰাখিলে দেখোন সম্পৰ্ক সঁচাকেই শেষ হৈ যাব। দেৱেতো সম্পৰ্ক শেষ কৰিবই বিচাৰে মা, গতিকে আমনি নকৰাই ভাল। জোৰ কৰি সম্পৰ্ক এটা ধৰি ৰাখিব নোৱাৰি। সি বাৰু তোক খং কৰি আছে, কিন্তু তোৰ ফালৰ পৰাতো চেষ্টা কৰ। প্লিজ মা, একেটা কথাকে আৰু কৈ নাথাকিবি। মই ইয়াত থকাই যদি তোৰ ইমানেই অসুবিধা হৈছে, মই ক'ৰবালৈ গুচি যাম দে। কি? দেউতা, ভাত হৈছে, বাঢ়ো নেকি? ঐ হেৰি, আয়ুষ হেনো তোমালোকৰ ঘৰলৈ গৈছে? হয় দেউতা, গৈছে। বৰ সুখ পাইছো দিয়া। তোমালোক দুয়োজনে ঘৰখন ধৰি ৰাখিবলৈ ইমান চেষ্টা কৰিছা, আৰু মোৰ বিশ্বাস তোমালোকৰ এই চেষ্টা সফল হ'বই। হয় দেউতা, ঘৰখনৰ আটাইবোৰ মানুহ যদি একেলগে মিলা প্ৰীতিৰে থাকে, তেতিয়াহে সঁচা অৰ্থত ঘৰ এখন ঘৰ হয়। তাকেই চেষ্টা কৰিছো। কাইলৈ যে নিৰ্বাচনী প্ৰচাৰৰ এখন মিটিং আছে, মনত আছে? আছে দেউতা। ঠিক আছে, ওলাবা। কাইলৈ ভালকৈ বক্তৃতা দিব লাগিব, যোৱাৰ আগে আগে প্ৰিপাৰেশ্যন কৰিব লাগিব। এওঁ আছে নহয়, গতিকে চিন্তা নকৰোঁ। সেইটো হয় অৱশ্যে। যোৱা, হাত বঢ়া। আংকল, তুমি? হয়, মই আপোনালোকক ক্ষমা খুজিব আহিছো। ক্ষমা? বৌ, মই এতিয়াহে সকলো কথা ক্লিয়াৰকৈ গম পাইছো। মই মিছাতে আপোনালোকক ভুল বুজি আছিলো। আই এম চৰি আংকল,
দাদাৰ ফালৰ পৰা মই আপোনাক ক্ষমা খুজিছো। তুমি যে তোমাৰ দাদাৰ চৰিত্ৰৰ কথা গম পাইছা জানি ভাল লাগিল। ৰিতু, তুমি ইয়াত? প্ৰিয়া, আম সৰি, মই তোমাক বহুত দুখ দিছো। আচলতে দাদাৰ কথাবোৰকে সঁচা বুলি ভাবি মই তোমাক বহুত দুখ দিলো। হ'ব ৰিতু, তুমি ক্ষমা খুজিব নালাগে। হয়তো তোমাৰ ঠাইত ময়ো থকা হ'লে তেনেকুৱাই কৰিলো হয়। আংকল, মোৰ মনৰ বোজা এটা আঁতৰিল আপোনালোকক ক্ষমা খুজি। কথাটো আয়ুষ দাকো ক'ব। এতিয়া আহোঁ। প্ৰিয়া, ভালকৈ থাকিবা। তোমাক আৰু মই কেতিয়াও আমনিও নকৰোঁ, দুখো নিদিওঁ। আৰু মই চাগে তোমাৰ যোগ্যই নহয়। ৰিতু, প্ৰিয়া, প্ৰিয়া, বাই। বৌ, আহোঁ। ৰবা, ক'লৈ যোৱা? মানে? মোৰ কথাটো শুনি যোৱা। কি কথা আংকল? প্ৰিয়াক তুমি বিয়া কৰাবা? তোমাৰ দৰে সৎ ল'ৰা এজনেই প্ৰিয়াৰ বাবে যোগ্য। বাই ঠিকেই কৈছিল, দেৱে ভিনদেউ আৰু বাৰ বিৰুদ্ধে বহুত ষড়যন্ত্ৰ কৰিছিল। জানো, দেৱে মোৰ এতিয়া চাম বৌ ক'লৈ যায়। তৃপ্তিয়ে চাগে মোক দেখি আছো এতিয়াও। অঁ, মই নিজে আছো। এইবোৰতো মই একোৱে গম নাপালোহেঁতেন। দেৱৰ পাপৰ ফল মই ভুগিলোঁ। দেৱে বাক আঘাত কৰিব বিচাৰিছিল, কিন্তু আঘাত পালো মই। আমাৰ সন্তান হেৰুৱালো। তুমি জানো মা, দেৱে মোক বাৰ বিৰুদ্ধে ইউজ কৰিবলৈ বিয়া পাতিছিল। ডাঙৰ ভুল কৰিলো মা, ডাঙৰ ভুল কৰিলো। হিন্দু, আপুনি? অ, মই তোমাক নিবলৈ আহিছো। মোক নিবলৈ? কিন্তু হিন্দু, মই আৰু দেৱৰ লগত থাকিব নোৱাৰো। Thank you.
তৎক্ষণাতে ইমান ডাঙৰ ডিসিশন এটা লৈ নলবা। মানুহৰ ভুল হয়, সেই ভুলবোৰ আমি শুদ্ধৰাই ল'ব লাগিব। আঁতৰি গ'লে সমস্যাবোৰ দূৰ নহয়। কিন্তু ভিন্দেও আপুনি নাজানে দেৱে কি কৰিছে। মই সকলো গম পাইছো, তথাপিতো মই কৈছো, তুমি বলা, আমি দেৱক ঘূৰাই আনিব লাগিব। আমিয়ে যদি খং কৰি আঁতৰি যাওঁ সি আৰু বেয়া হ'ব। তুমি সেইটো বিচৰা নেকি? কিন্তু ভিন্দেও এতিয়া মোৰ লগত বলা, মই আৰু অতিথি আছো নহয়। আমাৰ ওপৰত জানো তোমাৰ বিশ্বাস নাই? আছে বিশ্বাস। আপোনালোককে যদি বিশ্বাস নকৰো কাকোৱে কৰিব নোৱাৰিম। আজি তোমাৰ যিমান মনৰ কথা আছে দেৱৰ আগত খুলি কবা, চাবা সকলো ঠিক হৈ যাব। এতিয়া চাবা সকলো ঠিক হৈ যাব। তুমি কিন্তু তৃপ্তি খং নকৰিবা। কোনে কৈছে? কোনে কৈছে? তাকে আনিব, আমিয়ে কৈছো, কাৰণ আমি তোৰ সংসাৰখন এনেকে ভাগি যাবলৈ দিব নোৱাৰো। দাদা, তই তোৰ নিজৰ সংসাৰৰ কথা ভাব, মোৰ কথা বাদ দে। কিয় বাদ দিম? নিদিওঁ। তোৰ মোৰ ওপৰত ইমান খংকি উঠিছে মই গম পাইছো, সেইকাৰণে মই আজি সিদ্ধান্ত এটা লৈছো। কি সিদ্ধান্ত লৈছা আয়ুষ? মা, মোৰ নামত যিমান প্ৰপাৰ্টি আছে সেয়া মই দেৱৰ নামত কৰি দিম। অঁ দেৱ, মই ভাবোঁ তোৰ তাত থকা বা মোৰ তাত থকা একে কথা, আৰু তাৰ উপৰি ধন সম্পত্তিৰ কাৰণে মনৰ অমিল হৈ থাকিব নালাগে। মই ভাবোঁ মোৰ কাৰণে এই ধন সম্পত্তিতকৈ তহঁতৰ মূল্য বহুত বেছি। নহয় আয়ুষ, মই তোমাক তেনেকুৱা কৰিবলৈ দিব নোৱাৰো, কাৰণ তোমাৰো এখন সংসাৰ আছে। দেৱে পাবলগীয়াখিনি সি এনেও পাব, কিন্তু তুমি তোমাৰ ভাগৰ অধিকাৰখিনি তাক দিব নালাগে। দাদা, নিজ ইচ্ছামতে দিব বিচাৰিছে আৰু তুমি কিয় বাধা দিছা? কাৰণ এই প্ৰপাৰ্টিৰ সদব্যৱহাৰ কৰিব পৰা তুমি এতিয়াও হোৱা নাই, গতিকে আয়ুষৰ হাততে সুৰক্ষিত হৈ থাকক। মা, তুমি মোৰ বিষয়ে এনেকৈ ভাবিব পাৰা বুলি মই কেতিয়াও ভবা নাছিলো। মা, প্লিজ মোক বাধা নিদিবা। নহয় আয়ুষ, আজি তুমি মোৰ কথা শুনিবই লাগিব। আগতে তুমি আয়ুষৰ দৰে হবলৈ শিকা, তাৰপিছত সকলো পাবা, বুজিছা? মা, তৃপ্তি, আজি আমি কোনো নাথাকিম ঘৰত, তুমি আৰু দেৱ অকলে থাকিবা, ভালকৈ থাকিবা। আৰু এটা কথা, আজি তোমাৰ যিমান মনৰ কথা আছে দেৱৰ আগত খুলি কবা, চাবা সকলো ঠিক হৈ যাব। কম, দেৱক বহুত কথাই বুজাবলৈ আছে, বুজাম। মোৰ আশীৰ্বাদ সদায় তোমাৰ লগত থাকিব। আপোনালোকৰ ভৰসা আৰু আশীৰ্বাদৰ বাবেই
আমি জনপ্রতিনিধিসকলে কাম করবলে সক্ষম হয়েছো। এইদরেই আপনাদের আমার লগত থাকিব। আমি আপনাদের বাবে নিঃস্বার্থভাবে গোটেই জীবন সমাজের উন্নতির বাবে যাতে আমি কাম করে যাব পারো, এইখিনি কইয়েই মই মোর বক্তব্য সামরণি মারিল। জয় আয় অসম, জয় আয় অসম, জয় আয় অসম, জয় হিন্দ, জয় হিন্দ, জয় হিন্দ। তুমি কেবল তোমার মনের পৰা খং আৰু হিংসাৰ আৱৰণ আঁতৰাই দিয়া। আজিহে আমাৰ ঘৰখন সম্পূৰ্ণ হ'ব। চাবাচোন, আমাৰ ঘৰত বাবুক সকলোৱে বহুত মৰম কৰিব। বৰমা, এবাৰ মায়ে গালি পাৰিলে আপুনি মোক বচাব হা? পদ্মাস, এতিয়াৰ পৰাই বন্দোবস্ত। এই বাবুক পদ্মাস বুলি নকবা। ৰাইজ, আপোনালোকেতো সকলো কথা গম পাইছেই। নিবিড় ফুকনৰ দৰে কিছুমান সমাজ বিৰোধী মানুহে কেনেকৈ আমাৰ দলক আৰু এওঁক বদনাম কৰিবলৈ বিচাৰিছিল, কিন্তু সত্য কেতিয়াও লুকাই নাথাকে। আপোনালোকৰ প্ৰতি থকা মৰম আৰু দায়িত্বভাৱৰ বাবে আজি ভগৱানেও এওঁক নিৰ্দোষী বুলি প্ৰমাণ কৰাত সহায় কৰিছে। ৰাইজ, আপোনালোকে জানেনে, আপোনালোকৰ স্বাৰ্থৰ বাবে এওঁৰ অনুপস্থিতিত মোক আপোনালোকৰ বাবে কাম কৰিবলৈ দলৰ কাৰ্যকৰ্তা আৰু মোৰ শহুৰ দেউতা মানে আপোনালোকৰ বৰ্তমানৰ নেতা মাননীয় শ্ৰীযুত মুকুন্দ বৰুৱাই দায়িত্ব দিছিল। ৰাইজ, মই মোৰ দায়িত্ব সামৰ্থ্য অনুযায়ী কৰিবলৈ চেষ্টা কৰিছো। এতিয়া মই এটা সিদ্ধান্ত লৈছো, এই অঞ্চলৰ পৰা মই নহয় এওঁহে প্ৰতিদ্বন্দ্বিতা কৰিম। দেৱ, প্লিজ, কথাবোৰ অলপ সহজকৈ ভাবাচোন। দেখিবা চাৰিওফালে কেৱল সুখেই সুখ। দাদাহঁতৰ মৰমবোৰ বুজিবলৈ অলপতো চেষ্টা কৰা। আৰু যদি মোৰ কিবা ভুল হৈছে তেনেহলে মোক ক্ষমা কৰি দিয়া, প্লিজ। আই লাভ ইউ দেৱ, প্লিজ মোক আঁতৰাই নপঠিয়াবা। তুমি কথাবোৰ সহজভাৱে ল'ব পাৰা দীপ্তি, কিন্তু মই নোৱাৰো। প্লিজ দেৱ, চেষ্টাটো কৰা। আমি সকলোৱে তোমাক বহুত বেছি ভাল পাওঁ। তুমি কেৱল তোমাৰ মনৰ পৰা খং আৰু হিংসাৰ আৱৰণ আঁতৰাই দিয়া, তেতিয়া তুমি সকলো বুজিবা। মোৰ জীৱন কেৱল এটি শব্দতেই আৰম্ভ, এটি শব্দতেই শেষ। ৰণ, মোৰ হবলগীয়া জয় ভূতকে ওপৰত নহলেও কমচে কম মোৰ সমকক্ষ হবই লাগিব। সেইবোৰ ধনী ঘৰৰ ছোৱালী, সিহঁতৰ ওচৰত প্ৰেমৰ কোনো মূল্য নাই। উই আৰ মেড ফৰ ইচ আদাৰ, পৃথিৱীৰ কোনো শক্তিয়ে আমাক আঁতৰাব নোৱাৰে। ৰণ, তোমালোকৰ এই সুখ বেছি দিনৰ নহয়। আই
মই মাথো এটা বস্তুয়ে বিচাৰো যে তুমি সুখত থাকা।